পিতা পিতা ৰবা ৰবা পিতা অনৰ্থক ততাতয়া নালাগে কৰিব কেতিয়াও হোৱা নাই যজ্ঞৰ পূৰ্ণাহুতি দিবৰ সময় কেতিয়াও যজ্ঞলৈ অহা নাই যজ্ঞৰ দেৱতা কোন তই কাৰ অনুমতি লৈ প্ৰৱেশিলি মোৰ এই যজ্ঞৰ স্থলীত কিয় পিতা সিমান সোনকালে পাহৰিলা কন্যাক তোমাৰ পিতা মই তোমাৰ এই কন্যা সতী লৈ আহিছো পিতা তব যজ্ঞৰ বাৰ্তা শুনি পিতা সতী মোৰ মৰিল সিদিনাই যিদিনাই তাই এই পিতৃক অৱমাননা কৰি বিলীন হল শিলহে ভূতৰ বুকুত সতীৰ পেটত মাতৈ যা তোৰ যাবোৰ অন্তৰ পৰা পৃথিৱীৰ চিৰপূজ্য দক্ষ প্ৰজাপতি কিয় তুমি হৈছা আজি এনেকুৱা নিজ কন্যাৰ বাবে পিতৃৰালৈ চিৰকাল মুকলি দুৱাৰ কাৰ সাধ্যতাক কৰে প্ৰতিৰোধ কোৱা পিতা কেনি আছে শিৱৰ আসন কেনি আছে পিতা তেওঁক পুতিবলৈ ৰাখিছানে বেলপাত আৰু নৈবেদ্যৰ শৰাই পিকাচিনী যজ্ঞ কৰ্তা মই নিজে দক্ষ প্ৰজাপতি মোৰ এই পবিত্ৰ যজ্ঞৰ স্থলীত নাই তোৰ সেই যতধাৰী শংকৰ ৰাখ পিতা মোৰ এই যজ্ঞৰ স্থলীত তোৰ এই লগৰীয়া তালিকে কিয় তুমি হৈছা আজি ইমান উন্মাদ তুমি ভূত বুলি কৈছা পিতৃপ নন্দী পিংগী পুত্ৰ তুল্য মোৰ প্ৰাণৰো অধিক পিতা প্ৰভুৰ আজ্ঞা মানি আহে মোৰ সংগে তব যজ্ঞ পূৰ্ণময় কৰিবৰ হেতু মুখ বন্ধ কৰ পিখাচিনী নলবি পেটৰ নাম মোৰ এই যজ্ঞৰ স্থলীত মোৰ এই যজ্ঞৰ স্থলীত এনেকুৱা সাজপাৰ পৰিধান কৰি সন্যাসী নিৰ্বেশেৰে প্ৰৱেশৰ নাই অনুমতি নালাগে পিতা নালাগে ভাবিব তুমি তিনিখিনা কন্যাৰ বাবে পিতা লাগে যদি কল্যাণ নিজৰ লাগে যদি কল্যাণ যজ্ঞৰ কেতিয়াও ভক্তি ভাৱে ৰৈ কৃপা শিক্ষা মাগা তুমি দয়ালু শংকৰক অচিৰতি তুষ্ট হব দেৱতী নয়ন অচিৰতি পূৰ্ণ হব তোমাৰ মনৰ কামনা পিখাচিনী জানি লবি এটি কথা ধ্ৰুৱ সত্য বুলি ৰুদ্ৰ তোৰ অতি ক্ষুদ্ৰ মোৰ আগত মায়াৰ চাতুৰি খেলি পিতা শংকৰে শ্মশানৰ ভূত প্ৰেত লৈ প্ৰলয়ৰ তাণ্ডৱ নাচি নোৱাৰে তলা বাবু কোনে কৰে ভয় তাক হিৰোৰ দৰে নুশুনাবি তই পিকা নাগাবি তই আৰু সেই হিয়ৰ নন্দী পিংগী মনে মনে স্মৰি
ইষ্ট দেৱতাক ধৈৰ্য ধৰি থাকা দুয়োজন হলে আৱশ্যক অচিৰেই উঠিব কপি কৈলাশ শিখৰ অচিৰতেই গৰ্ব খৰ্ব হ'ব মোৰ দাম্ভিক পিতৃৰ পিতা পূজনীয় পিতা এতিয়াও চোৱাচোন তুমি জ্ঞান চক্ষু মেলি ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ অভিনন্দনৰ স্বামী মোৰ বিশ্বপতি দেৱত্ৰিনয়ন তেওঁৰে অধীন আজি সেই বিশ্ব চৰাচৰ এই পিখচিনী শুনাই নলবি আৰু তই সেই শংকৰৰ নাম ভালদৰে জানো মই তাৰ মহিমা গদাধাৰী শংকৰ মালা হল বিপন কৰি পন্থ নাম লোৱা তৰি যাবোৰ তুমি বাৰে বাৰে অপমান কৰি শিৱ শংকৰক মনুষ্য দিছা পিতা মোৰ অন্তৰত তুমি নিজে এবাৰ ভাবি চোৱাচোন পিতা পত্নীৰ আগত স্বামী নিন্দা কৰিলে কোন পত্নীয়ে সহ্য কৰিব পাৰে পিতা মই তোমাৰ ওচৰত ঠিক অনুৰোধ কৰিছো পিতা মোক স্বামী নিন্দা কৰি নুশুনাবা পিতা মোক স্বামী নিন্দা পবিত্ৰ হাতেৰে কিয় স্পৰ্শ কৰিলি মোৰ চৰণ কিয় স্পৰ্শ কৰিলি মোৰ চৰণ পিতা স্বামী নিন্দা নাই তপস্যাৰ অখণ্ড ধাৰণ তালৈকে গুচি যাম মই দেহৰ প্ৰতি ৰন্ধে বিধে আজি মোক পাপৰ বচনে হে প্ৰভু মোৰ দেৱতা প্ৰাণৰ তোমাৰ কথা নুশুনাৰ প্ৰতিফল আজি মই পালো হাতে স্বামী নিন্দা শুনি জীৱন মোৰ হৈছে নিষ্ফল প্ৰভু ক্ষমা কৰিবা সঠিক তুমি যদি আছা প্ৰভু তাৰ পৰাই মোৰ সেৱা তুমি কৰিবা গ্ৰহণ মহাপ্ৰভু যুগে জন্মে সন্মান কৰিছে
লীলা বিষয় কানা দেখি বলি লক্ষ্মী ক্ষতি গয়ে নিজ প্রাণ বিষৰ জিলা সৰ্বজনে বোলা ৰাম রাম সর্বজনে বোলা রাম রাম উন্মাদিনী পৰিসেৱা কৰি গুৰুদেৱ ৰৈ আছে কিয় ইবহীন ভিন্ন মন্ত্ৰক কৰি উচ্চাৰণ যজ্ঞৰ পূৰ্ণাহুতি দিয়ক অনতি পলমে নাৰায়ণে অভিমানী দক্ষ প্ৰজাপতি পূৰ্ণাহুতি দিলে তোমাৰ কন্যাই যজ্ঞানল নুমল হমনি হতি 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 এয়া তই কি কৰিলি কিয় কিয় তই কাল হৰ্পিণী হৈ মোৰ ব্ৰহ্মতালু ধ্বংসৰ কৰিলি কিয় হতি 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 সাবধান সাবধান দক্ষ কাষ তুমি নাচাপিবা প্ৰবৃত্ত হতি পুণ্য দেহাই হতি অপবিত্ৰ নকৰিবা অপবিত্ৰ নকৰিবা তোমাৰ স্পৰ্শ এই তিনি ৰেখা কৰিলো অংকন কদাপিত নকৰিবা ভেদ প্ৰভু
আহুতি নিজ হাতেৰে তুমি বধি নকৰিলা বোলা দেৱৰাজ দেৱৰ এই স্থান আমি কৰি পৰিত্যাগ তই কি কৰিলি হতি এয়া তই কি কৰিলি হতি কিয় তই কাল হৰ্পিনী হৈ মোৰ ব্ৰহ্মতালু দংশন কৰিলি হতি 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 হতি